जय हिंद जय आयकम टेक्निकल काम जॉब आपने हाथ में एट डिफेंस एनालाइजर आज अन्यटा भिडिओ लैसो जीतु अलग समय पासी तुम लोग किसान इनफर्मेशन दी चेस्टा करो आगत दूटाम भिडिओ मैं दी जो भिडिओ बहुत खी एस एस सी रिगार्डिंग क्वारी मोर इमान मार्क्स मोर एस सी एस टी ओ बी सी डब्ल्यू एस बहुते विभिन्न धरण इनके निजर निजर मार्क्सबाक कब धरी ভাল খবর ভালেই বহুত মার্কসগুলো ভালেই দেখিছো যি কি নহওক এটা কথা কব চেষ্টা করো যে সেইবিলাক কি এটা নর্মালাইজ হওয়া নাই ঠিক আছে যেতিয়া নর্মালাইজেশন হব তেতিয়া মার্কসবিলাক ইনক্রিজ বা ডিক্রিজ হওয়ার চান্স থাকে সো যেনেকে নহওক মই সবক এটা সাজেস্ট কৰিছো কি তোমালোকে সকলোৱে রানিং টু কন্টিনিউ করা ওকে রানিং কন্টিনিউ কৰিলে কি হব তোমাৰ সেইটো বুলি নহয় এটা বহুতখিনি ভ্যাকেন্সিজ আহি আছে তোমাৰ সেইটো রানিংৰ লগতে মেডিকেলবিলাক প্রিপারেশন কৰিব পাৰিবা নেক্সট जिको जब तुम एपियर हम पारा ठीक है और जिम्मेदारी सम्भव जिम्मेदारी मोबाइल मार्क्स क्या कले सको मार्क्स मैं जिम्मेदारी मैं देखी सबे 100% कि क्या पी एस टी अर्थात पी एस टी फिजिकल स्टेन्डार्टेड और टेस्ट और पी टी फिजिकल एफिशिएंसी टेस्ट दी सक्षम हम जीतु भेकेंसीज बहुत देखने पा गई है और बी एस एफ निश्चय गम पासे सबतक हाईस्ट भेकेंसी इन बी एस एफ देखने पा गई है गति के तुम लोग पलम नक सदा रात गधूल प्रेक्टिस् और क्या असुविधा थकिल मेडिकल रिगार्डिंग मैं तुम लोग कब चेस्ट करें समय हुआ ना मैं निश्चय जानम कथा दी तुम लोग मैं तुम लोग कथा कम बारे बारे कौन तुम लोग माइंड तो डाइवर्ट नक जास्ट प्रेक्टिस् कन्टिन्यू करा ठीक है आज भिडियो मैं तुम लोग इनफर्मेशन दी चेस्ा करूँ जो बी एस एफ कन्स्टेबल ट्रीटमेंट मेल एंड फिमेल ट्रेडमेन अपना भेकेंसी देखने पा गई है जो 26 तारिखों पर आरम्भ और 27/3/2023 अर्थात मार्च माह 27 तारिखे ये अनलाइन प्रक्रिया तो बंध हो जाए तुम लोग समय आसे तुम लोग एप्लाई पारा बहुत खी बढ़िया पोस्ट है ट्रेडमेन तुम लोग निश्चय जाना कि पोस्ट थके बार्बार कुक स्वीपार टेलर तार पास वाटर केरियर वेटर সেইবিলাক ভেকেন্সি দেখিবলৈ পোৱা গৈছে ডেসক্রিপশনত তোমালোকক পিডিএফৰ মই সেই লিংকটো দিয়া থাকিব গুটিহিন ডিটেইলছ লগতে কাট আপ ওয়াইজ সৰি কাট আপ নহয় ষ্টেজ ওয়াইজ কোড কিমানখিনি ভেকেন্সিছ আছে সেইবিলাক তুমি এপ্লাই কৰিব পাৰিবা তোমালোক ইয়াত এইটো কাৰণে পজিটিভ যে কি নিজৰ ষ্টেটবিলাকৰ চাকৰিবিলাক নিজে ল'ব পাৰিবা বেলেগে ল'ব নোৱাৰে ঠিক আছে সেইকাৰণে ডমিচিলি অসমৰ হ'ব লাগিব পি আৰ চি অসমৰ হ'ব লাগিব বেলেগ ষ্টেট ইউপি বিহাৰ ৰাজস্থানবিলাকে এই পোষ্টবিলাক অকুপাইড কৰিব নোৱাৰিব সেই গতিকে তোমালোকে সময়ৰ থাকোতে এপ্লাই কৰা 26 তাৰিখৰ পৰা আৰম্ভ হৈছে যেহেতু মই বৰ্তমান অন ডিউটিত আছো তো সেই গতিকে সময় পোৱা নাছিল তোমালোকক মই ইনফৰমেশ্যন দিবলৈ আজি 1 তাৰিখ যেতিয়া তোমালোকে ইনফৰমেশ্যন দি দিওঁ সময় এতিয়াও আছে এপ্লাই কৰিব চেষ্টা কৰিবা তাৰ কাৰণে কি কি লাগে সেইটো বিষয়ে মই বুজাব চেষ্টা কৰিম জব প্ৰফাইলটো কেনেকুৱা দৰমহা কিমান পাব এডুকেশ্যন কোৱালিফিকেশ্যন কি কি হয় ৰিকুৱায়াৰমেণ্ট আর আপনার কোন তোমালকে কত কেনেকে এপ্লাই করিবা সম্পূর্ণ ডিটেলস মই আজি এই ভিডিও দিব চেষ্টা করিম তোমালকে অলপ ভিডিও স্কিপ নকৰাকে হেকলৈকে চাব যোনবিলাক এলিজিবল ক্যান্ডিডেটস আছে সেইবিলাক এপ্লাই কৰিবলৈ নাপাহৰিবা কিবা ডাউটস থাকিলে তোমালকে সেই ডাউটস দূৰ কৰিবৰ কাৰণে তোমালকে মই ইনষ্টাগ্ৰাম আইডি টেকনিক্যাল কাম ওয়ান অফ তোমালকে মই কন্টেক্ট কৰিব পাৰা মই ফোন নম্বৰ বেছিকে দিয়া নাই কাৰণ সেইটো যে মই ডিউটিত থাকো সেই গতিকে কিছুমানে মানে মোষ্ট এসেনশিয়াল নহলেও ফোনটো কৰে ঠিক আছে সেই গতিকে যার যোনবিলাক ক্যান্ডিডেটস মোস্ট ইম্পর্টেন্ট কোয়ারি আছে সুদিবলগীয় আছে সেইবিলাকে তোমালোকে ইনস্টাগ্রাম আইডি রাখা তার মোবাইল নাম্বার দিম তারপর তোমালোকে মোক ফোন কৰিব জনাব চেষ্টা করিম ঠিক আছে এটা কথা কব চেষ্টা করছো তোমালোকক যে কোনো ধরনের মানুষে তোমালোকে চাকরি দিব নোৱাৰে চাকরি তোমালোকে নিজে লব লাগিব নিজে তোমালোকে কৰিব লাগিব জাস্ট আমি ট্রিক্স এন্ড টিপস দিব চেষ্টা করিম চাকরি ওলাইছে খবর দিব পাৰিম কেনেদৰে এপ্লাই কৰিবা কি কৰিবা কত কি প্রয়োজন সেইটোৱে কব পাৰিম মই তো দূৰৰ কথা কোনো এজন ঠিক আছে কোনো ডাঙৰ ডাঙৰ অফিচাৰ মই নাম বিলা নলওঁ কোনো ডাঙৰ অফিচাৰো আজিকালি চাকৰি দিবলৈ নোৱাৰে নিজৰ অৰ্হতা নিজৰ পাৰদৰ্শিতা নিজে দেখুৱাব লাগিব 100% জব পাবলৈ সক্ষম হবা ওকে এতিয়া ৰিটাৰ্ণ আহিছো মুখ্য কথালৈ য'ত কনষ্টেবল ট্ৰেডমেন মেল এণ্ড ফিমেল হয় টোটেল 1284টা 1284 ভেকেঞ্চি দেখিবলৈ পোৱা গৈছে য'ত 1220টা মেল আর বাকি 64টা ফিমেল ভেকেন্সিজ হয় বেলেগ বেলেগ রাজ্যের বেলেগ বেলেগ কাট ভেকেন্সিজ হয় সেই গতি কম ভেকেন্সিজ বলে এপ্লাই নকরকে না থাকিবা সেইবিলাক নিজের এইবিলাক পোস্টত বহুত মানে কম এপ্লাই করে ঠিক আছে বহুত বড়িয়া পোস্ট হয় কনস্টেবল ট্রেডমেন হয় যত কনস্টেবল জিডি আর কনস্টেবল ট্রেডমেন সেম সিমিলার পে হয় একো ডিফারেন্স নহয়
পে কথা কলো যেটা তোমালোক সম্পূর্ণ কথা কব চেষ্টা করো। পে আন্ডার সেভেন পি কমিশন সেভেন পে সিপিসি আধারত যারা আপনার 21,700 পড়া 69,100 লোক তোমালোকর পে তো হবো, অর্থাৎ 21,700 স্টার্টিং বেসিক হব, এন্ডিং হব 69,100। প্রমোশন পালে আকো তোমালোক হেড কনস্টেবল হব, হেড কনস্টেবল এএসআই হব, সেই অনুযায়ী তোমালোক বেসিক পে লো চেঞ্জ হয়ে যাব। এটা কথা কব চেষ্টা করিম, যত 21,700 তোমার স্টার্টিং বেসিক হে হয় স্টার্টিং বেসিক, তার লগত তোমালোকর এস ডি এ স্পেশাল ডিউটি এলাউন্স, তারপর আর এস এ রিক্স হার্ড এলাউন্স, তারপর মেস কাটিং, ঠিক আছে, মেস খোয়ার সেই মেস কাটিং, তারপর টিপিটি, বহুতখিনি এলাউন্সেস মিলাই আফটার ডিডাকশন এন পি এস ন্যাশনাল পেনশন স্কিম, যত তোমার ডিডাকশন হওয়ার পাছত এজ পার লোকেশন ওয়াইজ যদি ভাল জায়গা যাওয়া, যত অল্প সেন্সিটিভ বলে কয় বা কাশ্মীর বা সতীশ জায়গা যাওয়া, তোমালোকে স্টার্টিং হতে 35-40 নিয়ার্স পাবা, আর পি সে নর্মেল বিলাক 32-33,000 তোমাকে পাবলে হবা, পাবলে সক্ষম হবা, সকলো বিলাক কাটি কুটি, ঠিক আছে, মই জেনুইন আজি ডেটত যত 38% ডি এস হৈ আছে সেই অনুযায়ী পাবলে সক্ষম হবা। আর পে রিগার্ডিং মই এটা বোর্ড মাধ্যমে তোমাক বুঝাব চেষ্টা করিম, ধুনিয়াকে পে কিমান কিনি পায় সেইটো মই অথেন্টিক আর জেনুইন ইনফরমেশন দিবলৈ চেষ্টা করিম। এতিয়া বর্তমান তোমাক সেইটো জানি থোৱা, ঠিক আছে। নেক্সট আহিছে ইয়াত প্ৰক্ৰিয়াটো কেনেধৰণৰ হ'ব, প্ৰক্ৰিয়া এনেধৰণৰ হ'ব কি পোনপ্ৰথমে ৰিটেন হ'ব, তাৰপিছত পি এছ টি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, তাৰপিছত পি ই টি হ'ব, তাৰপিছত ডকুমেণ্ট চেকিং হ'ব, ট্ৰেড টেষ্ট হ'ব, অ'কে, তাৰপাছত মেডিকেল হ'ব, আৰু মেডিকেলটো কোৱালিফাই হোৱাৰ পাছত তোমালোকৰ হ'ব কি জানানে ফাইনেল মেৰিট লিষ্ট। ফাইনেল মেৰিট লিষ্ট বনিব একৰ্ডিং টু তোমালোকৰ জব লোকেশ্যন, চৰি, একৰ্ডিং টু ষ্টেট ৱাইজ, একৰ্ডিং টু পোষ্ট, একৰ্ডিং টু মেৰিট বেচিছ হ'ব তোমালোকক সেই এপইণ্টমেণ্টটো পোৱা যাব। তোমালোকৰ পাবলৈ বহুতখিনি সক্ষম হ'বা, যিহেতু এইটো বেলেগ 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 ৰাজ্যবিলাক ইয়াত সোমাব নোৱাৰে, ভেকেঞ্চি যিমানে থাকক অসমৰ ভেকেঞ্চিবিলাক অসমে পাবলৈ সক্ষম হ'বই হ'ব। যত নৰ্থ ইষ্টৰ কথা ক'বলৈ, নৰ্থ ইষ্টত বেলেগ বেলেগ এই এপ্লাই প্ৰক্ৰিয়াটো কৰিব লাগিব, যত নৰ্থ ইষ্টৰ মণিপুৰ মিজোৰামবিলাকৰ নাগালেণ্ডবিলাকৰ এমএনচি ফ্ৰণ্টিয়াৰ বুলি কয়, মিজোৰাম ইন কাছাৰ ফ্ৰণ্টিয়াৰ হেডকোৱাৰ্টাৰ আছে বি এছ এফৰ, তাৰপাছত অৰুণাচলৰ মেঘালয়ৰ কাৰণে ফ্ৰণ্টিয়াৰ হেডকোৱাৰ্টাৰ শ্বিলং আছে, তাৰপাছত অসমৰ কাৰণে ফ্ৰণ্টিয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে, পাটগাঁও গুৱাহাটী, ঠিক আছে, পাটগাঁও গুৱাহাটী ৰাণী ওচৰত ভি আই পি ভি আই পি যোৱা ৰাস্তাৰ কাষতে, য'ত তোমালোকে অসমৰ মানুহ ক'ব চেষ্টা একলিন যোৱা ৰাস্তাৰ কাষতে যি এটা ডাঙৰ কেম্প পোৱা যায় তাতে তোমালোকে এপ্লাই কৰিব লাগিব, তাতে তোমালোকে টেষ্টটো দিব লাগিব, ঠিক আছে, ৰাণীত। সেই গতিকে বহুতখিনি অসমৰ নৰ্থ ইষ্টৰ কাৰণে বহুতখিনি সুবিধা। আৰু আগৰ ভিডিঅ'ত মোক এটা কমেণ্টছ কৈছে ফ্ৰম মণিপুৰ, সি মোক কৈছে কি কাইণ্ডলি ভিডিঅ'টো হিন্দীত বনাব, মই অসমীয়া অলপ বুজিব টান পাইছোঁ, তাৰপাছত অৰুণাচলৰ পৰা আহিছে, মই ট্ৰাই কৰিম দেই হিন্দী ক'বলৈ নিশ্চয়, মই আচলতে ভাবিছোঁ কি অসমৰ ল'ৰা ছোৱালীবিলাকে ফাৰ্ষ্ট প্ৰিয়তি পাওক, সেইকাৰণে মই অসমীয়াত কৈ আছোঁ কথাবিলাক, নেক্সট ভিডিঅ' চেষ্টা কৰিম। ইয়াদি আপ সুন ৰহে তো মণিপুৰ আৰু নাগালেণ্ড সে মে কেনা চাহুংগা কি আপ লোক কো ভি মে কোশিশ কৰুঙ্গা কি হিন্দী মে বোলনে কে লিয়ে, মে চাহতা হুঁ কি সবি লোক কি ইসকে বারে মে পতা চলে অর অ্যাপ্লাই করে, ঠিক হ্যায়, অর ফিলহাল ইয়ে ভেকেন্সি কি অভি কনস্টেবল ট্রেডমেন্ট কি ভেকেন্সিস হ্যায়, আপ লোক অ্যাপ্লাই কর সকতে হ্যায়, জিতনা হো সকে ইসকো অ্যাপ্লাই করিয়ে, মেরা ইনস্টাগ্রাম আইডি সে ফলো কিজিয়ে, জো ভি কোই কমি বেশি হ্যায় না মে আপকো বতানে কি কোশিশ করুঙ্গা, অর আগে কে জো এসএসসি জিডি কা রিগার্ডিং মে জো আপ লোক কোয়ারি কিয়া থা, মে ইয়েই বতানা চাহুঙ্গা কি সবি কো নট অনলি নর্থ ইস্ট অল ওভার ইন্ডিয়া কো ইয়েই বতা মেসেজ দেনা চাহুঙ্গা কি জব পানে কে লিয়ে না কিসি কো অ্যাপ্রোচ করনে কি জরুরত নেই হ্যায়, আপনা 100% দেনে কে লিয়ে কোশিশ করে, আপনা পুরা এফোর্টস লগা দে জব পানে কে লিয়ে, পক্কা আপকো জব পানে কে লিয়ে কোই দিক্কত নেই হোগা, কেনে কে মতলব ইয়েই হ্যায়, ঠিক হ্যায়। इसीलिए मैं पहले वाला जो वीडियोस बना था, मेरे कहने का मतलब यही था कि आजकल बायोमेट्रिक है, कैमरा सिस्टम है, कोई दो नंबर नहीं चलता है, ठीक है, आपको अपना 100% देना ही देना है, यही था, उसके लिए अलग से आपको वीडियो लेके आऊंगा उस टॉपिक के रिगार्डिंग। फिलहाल কব চেষ্টা করি, যত কনস্টেবল ট্রেডমেন আর পোস্ট এডুকেশন কোয়ালিফিকেশন কথা কব চেষ্টা করি, যেহেতু এডুকেশন কোয়ালিফিকেশন তো আপনার ট্রেড টেস্ট কম্পালসরি, স্কিল টেস্ট কম্পালসরি হয়, অনলি মেট্রিক পাস হলে হয়, ঠিক আছে, মেট্রিক পাসের লগতে তোমার স্কিল টেস্ট কি কি লাগিব, কনস্টেবল কুক বারবার সুইপার টেলার সব বেলেগ বেলেগ এডিশনাল কোয়ালিফিকেশন লাগিব, সেইটো রিগার্ডিং অলপ পিডিএফত মই সেই গোটেই ডিটেলস দিয়া আছে, তোমালোকে চেক আউট করা, আর যিকোনো পর্যায়ে সেই সার্টিফিকেটবিলাক তোমার উলিয়াই পেলে তোমালোকে এপ্লাই করব চেষ্টা করা, লগতে তোমালোকে যেতিয়া স্কিল টেস্ট হ'ব সেই স্কিল কৰি দেখাব পৰা হ'ব লাগিব, বাৰবাৰ হ'লে চুলি কটি দেখাব পৰা হ'ব লাগিব, কুক হ'লে ভাত ৰান্ধি ৰুটি বনাই দেখাব পৰা হ'ব লাগিব, নৰ্থ ইণ্ডিয়ান চাউথ ইণ্ডিয়ান খীৰ ভাত মাছ মাংস সকলোবিলাক ৰুটি চুটি বনোৱাবিলাক যেনেকৈ ফৰ্জত চলে সেইবিলাক কৰি তোমালোকে পাছ কৰি দেখাব লাগিব, কিন্তু অসমৰ ভেকেঞ্চি অসমে পাব, সেই গতিকে তোমালোকে প্ৰেক্টিছ কৰা, যোনে ৰুটি বনাব নাজানে প্ৰেক্টিছ কৰা, ঠিক আছে,
সেয়াই আৰু বিশেষ একো জটিল নহয়। কনষ্টেবল টেট পোষ্ট বহুতখিনি ভাল পোষ্ট হয়, নিজৰ নিজৰ কামেই কৰিব লাগে। এটা স্পেচিফিক যোনটো পোষ্টৰ কাৰণে ভৰ্তি হৈছে নহয় সেইটো পোষ্টে কাম কৰিব লাগিব। জেনেৰেল ডিউটি নিচিনা নহয়, জেনেৰেল ডিউটি বহুতখিনি কাম আছে সিহঁতৰ, ঠিক আছে। আৰু ফাৰ্ডাৰ এই ডিউটিবিলাক কৰি কৰি কি কি তোমালোকে জব ল'ব পাৰিবা সেই গতিকে মই নেক্সট ভিডিঅ' ক'ব চেষ্টা কৰিম। সেই গতিকে তোমালোকে যদি ভাল লাগে নহয় ছাবস্ক্ৰাইব কৰি এই চেনেলটো ফ'ল' কৰিবা। তোমালোকে কনষ্টেবল ভৰ্তি হৈ এচিষ্টেণ্ট কমাণ্ড ছাব ইনস্পেক্টৰ ইনস্পেক্টৰ বনিব পাৰিবা, হেড কনষ্টেবল বনিব পাৰিবা, ঠিক আছে। আৰু ফাৰ্ডাৰ ৰেংকটো কেনেধৰণৰ হয় সেই ৰেংকটোৰ কথা মই ক'ব চেষ্টা কৰিম নেক্সট আপকামিং ভিডিঅ'ত, অ'কে। আৰু বয়সৰ সীমা কথা ক'বলৈ হ'লে 18-25 বছৰ জেনেৰেল কাষ্টৰ কাৰণে, OBCবিলাকৰ 3 বছৰ, SC ST বিলাকে আপোনালোকৰ কিমান 5 বছৰলৈকে এপ্লাই কৰিব পাৰিব, ঠিক আছে। বাকী হাইট, চেষ্ট, ৰানিং কি সকলো পৰ্যায়বিলাক মই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাতো চেকআউট কৰিব। ভিডিঅ' বহুত দীঘল হৈ যাব, তোমালোকে নিশ্চয় গম পাইছা কেনেধৰণে কি এপ্লাই কৰিব লাগে। আগতে মই এপ্লাই কৰি থৈছোঁ, কিবা ডাউট থাকিলে তোমালোকে মোক কমেণ্টছৰ মাধ্যমত কমেণ্টছ কৰিবা, মোৰ ইনষ্টাগ্ৰাম আইডিত ফ'ল' কৰিবা, মই তোমাক বাই ফেচ বা টেলিফোনেৰেও সকলোকে বুজাব চেষ্টা কৰিম, ঠিক আছে। আজি মই আপডেট দিব চেষ্টা কৰিলোঁ কনষ্টেবল ট্ৰেডমেনৰ য'ত 1284টা ভেকেঞ্চিছ আছে অসমৰ কাৰণে বেলেগ বেলেগ কাটাবত, মই সেই দেখুওৱা হৈছে, চৰি কাটাব বুলি বাৰে বাৰে কৈ আছোঁ, অসমৰ বেলেগ বেলেগ ভেকেঞ্চি হিচাপত দেখুওৱা হৈছে সেই PDFখনত। সেই PDFত অসমৰ কিমান কম ভেকেঞ্চি থাকিলে এপ্লাই নকৰাকৈ নাথাকিবা, বহুতো মানুহে কম বুলি ভাবি এপ্লাই নকৰাকৈ থাকে নহয়, যোনবিলাক এপ্লাই কৰি সিয়ে পাবলৈ সক্ষম হয়। আগৰ কিছুমানত ট্ৰেডমেনত কিছুমান ভেকেঞ্চি থাকিয়ে গ'ল, ঠিক আছে, এপ্লাই নকৰিলে ল'ৰা ইলিজিবল নহ'ল, যিমানখিনি এপ্লাই কৰি সেই ইলিজিবল নোহোৱাকৈ থাকি গ'ল। অসমৰ তোমালোকৰ টেষ্ট হ'ব ইয়াত ৰাণী, গুৱাহাটীত, ঠিক আছে, মেঘালয়, অৰুণাচল কা হোগা, উদৰ আপোনাৰ ফ্ৰণ্টিয়াৰ শ্বিলং মে অৰ নাগালেণ্ড কা অৰ সাথ মে, মণিপুৰ, মিজোৰাম কা হোগা, MNC ফ্ৰণ্টিয়াৰ মে, কাচাৰ মে, ঠিক হে, ফ্রন্টিয়ার কাচার মে আপলোক কা উধার এপ্লাই করনা পড়েগা। অল এপ্লাই অনলাইন প্রক্রিয়া হোগা, অনলাইন এপ্লাই প্রক্রিয়া সে কিজিয়ে 27-3-2023 তক, ওকে। এইটো ইনফরমেশন মই দিব চেষ্টা কৰিলোঁ। নেক্সট আপকামিং মই অবভিয়াসলি আই উইল ট্রাই টু স্পিক ইন হিন্দি, মে বোলনা চাহুঙ্গা, স্পেশালি এই মেসেজ মে দে রা উন লোগো কে লিয়ে জো ফ্রম নাগালেণ্ড অর অরুণাচলর মেঘালয়নে মুঝে মেসেজ কিয়া থা, ঠিক হে। সেয়াই মই তোমালোকক, তোমালোকো হিন্দী ক'ব জানিব লাগিব, হিন্দী বহুতখিনি এচেঞ্চিয়েল হয়। আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব পাবলৈ বহুতখিনি জটিল, ট্ৰাই কৰা। আৰু বহুতখিনি ফেচিলিটিজ আছে য'ত 21,700 পইচাই নহয়, তাৰ লগত এলাউন্সেচ, তাৰপিছত কেণ্টিন ফেচিলিটিজ, মেডিকেল ফেচিলিটিজ আৰু লীভ পাছ, অহা যোৱা ট্ৰেইনৰ সেইকেইটা বহুতখিনি ফেচিলিটিজ পোৱা যায় ইনষ্টেড অফ ষ্টেট গভৰ্ণমেণ্টৰ, ঠিক আছে। সকলো চাকৰি ভালেই, কিন্তু চাকৰি পাবলৈ সক্ষম হ'বলৈ তোমালোকে চেষ্টা কৰি থাকা, ঠিক আছে। আজি আপডেট এই দিব চেষ্টা কৰিলোঁ, সদৌ শেষত এয়াই, ভিডিঅ'বিলাক শ্বেয়াৰ কৰা, সকলো অসমৰ কোনে কোনে শ্বেয়াৰ কৰা। মোৰ সেই মেইন মটো কি, অসমৰ ল'ৰাবিলাক ফাৰ্ষ্ট প্ৰিয়ৰিটি দিওঁ, সেই গতিকে অসমীয়াত ভিডিঅ'বিলাক বনাব ধৰিছোঁ। আৰু মই বিচাৰোঁ যদি সকলোবিলাকৰ কৰিব পাৰোঁ, কিন্তু এতিয়া চাগে কৰিব লাগিব নেকি, যিহেতু আমাৰ নৰ্থ ইষ্টৰ মানুহবিলাকো বহুতখিনি ৰিকুৱেষ্টো কৰিছে। এনিহাও মই তোমালোকে মোক ফোন যোগে ফোন কথা পাতিব পাৰিবা, আৰু সেয়ে আপডেট দিব চেষ্টা কৰিলোঁ। কিন্তু এটা কথা বাৰে বাৰে মনত ৰাখিবা, কোনেও তোমাক চাকৰি দিব নোৱাৰে, চাকৰি তুমি নিজে ল'ব লাগিব, অ'কে। আজিৰ আপডেট এই দি আজিৰ ভিডিঅ' সামৰি মাৰিছোঁ। থেংক ইউ ফৰ ৱাচিং দি ভিডিঅ'। জয় হিন্দ, জয় অসম।